Hello friend, welcome to my channel. Hello, so friend, today I am going to talk about another video. So friend, call up now. Call this Bhutkandor area. I mean, area Bhutalis. Can you download it? Jigono sonor. আপনা লোকৰ ব্ৰাউজাৰ ষ্টাৰ্ট কৰিব লাগিব এৰি ডাউনলোড কৰি আনে প্ৰথমে আপোনাক যিকোনো এটা ব্ৰাউজাৰত আহিব লাগিব আৰু পিছত আপোনালোকে ব্ৰাউজাৰত সার্চ কৰিব লাগিব NBSP পোৰ্টেল এটো সার্চ কৰাৰ পিছত কিনো এটা ইন্টাৰফেচ আহিব তাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে ডাউনলোড PDF ইয়াতে ক্লিক কৰিব মই এটো ক্লিক কৰি আছো ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে সিলেক্ট ষ্টেট আপোনালোকৰ ষ্টেট সিলেক্ট কৰিব আপোনালোকৰ জি ষ্টেট হয় ষ্টেটটো সিলেক্ট কৰিব মই অসম হয় আসাম সিলেক্ট কৰি আছো সিলেক্ট কৰাৰ পিছত আপোনালোকে যে ইয়াতে গো অপশ্যন এটা গো লেখা আছে পিছত আপোনালোকে গোতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব মই জুম কৰি দেখাই দি আছোঁ ইণ্টাৰফেচত আপোনালোকে চিলেক্টেড চিলেক্ট ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব মই মোৰ যি ডিষ্ট্ৰিক্ট চিলেক্ট কৰি আছোঁ মোৰ কোকৰাঝাৰ হয় কোকৰাঝাৰ চিলেক্ট কৰিলোঁ তাৰপিছত আপোনালোকৰ যিটো LSC হয় LSCটো চিলেক্ট কৰিব মোৰ 29 নং কোকৰাঝাৰ ৱেষ্ট হয় তাৰপিছত আপোনালোকৰ যিটো পুলিং ষ্টেচন হয় সেইটো চিলেক্ট কৰিব তো মই যিটো পুলিং ষ্টেচন এইটো মই চিলেক্ট কৰি আছোঁ য'ত আপোনাৰ ভোট দিয়ে ভোট কেন্দ্ৰটো চিলেক্ট কৰি লওক মোৰ এইটো হ'ল 1074 মৌজা LP স্কুল ৰাইট চাইড এইটো মোৰ ভোট কেন্দ্ৰ হয় এইটো চিলেক্ট কৰিলোঁ তাৰপিছত আপোনালোকে ইয়াতে এটা কেপচাৰ আহিব কেপচাৰটো আপোনালোকে বহাই দিব লাগিব